মানুহে মানুহৰ বাবে হেয় বনুনে ভাবে সপোনে সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে অকণে সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে। আজি ভাৰত ৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ 98 সংখ্যক জন্মদিন আৰু এই উপজা দিনটো শিৱসাগৰতো ভূপেনদাৰ অনুৰাগীসকলে শিল্পীসকলে ভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ দৰিকাপাৰৰ শিল্পী প্ৰবীণ মেছৰ বাসগৃহত। প্ৰবীণ মেছে ভূপেনদাৰ সান্নিধ্য লাভ কৰিছিলে আৰু অতিকে অনুৰাগী তেখেত ভূপেনদাক লৈ গীতো ৰচনা কৰিছে প্ৰবীণ মেছে। সেই প্ৰবীণ মেছে ঘৰত আছোঁ আৰু বৰ্তমান ভূপেনদাৰ এটা প্ৰতিমা তেখেতে নিজৰ ঘৰৰ ভিতৰতে নিৰ্মাণ কৰি ইয়াতেই উপজা দিনত তেখেতে আজি এগছি বন্তি প্ৰজ্বলন কৰিছে, চাকি বন্তি প্ৰজ্বলন কৰি ভূপেনদাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু ভূপেনদাক সোঁৱৰিছে। আৰু মই পোনপ্ৰথমে প্ৰবীণ মেছৰ পৰা, শিল্পী প্ৰবীণ মেছৰ পৰা জানিব বিচাৰিম আজি এই দিনটোত, পবিত্ৰ দিনটোত কি ক'ব? আজি মই পবিত্ৰ দিনটোত আমাৰ সুধাকণ্ঠ ভূপেন হাজৰিকাৰ, আমাৰ বিশ্ববৰেণ্য ভূপেনদাৰ, মোৰ হৰিৰ ৰন্ধে ৰন্ধে তেখেতৰ সদায় প্ৰভাৱিত হৈ আছে আৰু তেখেতক মই সৰুকালৰ পৰাই মই বহুত তেওঁৰ গীত মাতবিলাক ভাল পাওঁ আৰু শুনি মই বহুত মানে সুখ পাওঁ আৰু গতিকে তেওঁ সেইকাৰণে মোৰ হৃদয়ৰ মাজত গুৰু হিচাপে মই প্ৰতিষ্ঠা কৰিলোঁ আৰু তেখেতক গীত মত মই গীত চৰ্চা কৰি থাকোঁ। আজি এতিয়া এই মুহূৰ্তত এটা তেখেতৰ গীত এতিয়া আপোনাৰ কণ্ঠত শুনিব বিচাৰিম। এটি গীত গাইছোঁ ভূপেন হাজৰিকা মানুহে মানুহৰ বাবে গীত গাইছোঁ। মানুহে মানুহৰ বাবে হেয় বনুনে ভাবে সপোনে সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যদি হেয় বনুনে ভাবে সপোনে সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি। পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে অকণে মহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে। দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ হাহ তুমি হেৰুৱা মানুহী। দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ হাহ তুমি হেৰুৱা মানুহী। মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ। মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ। যদি দানৱ কাহানী বা হয় মানুহ লাজ পাব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে সপোনে সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে।
আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক শ্ৰদ্ধাৰে সোঁৱৰিছে তেখেতৰ উপজা দিনত আৰু দিনযোৰা কাৰ্যসূচীৰে ভিন্ন তেওঁলোকে কাৰ্যসূচী লৈছে আৰু অনাগত দিনতো ভূপেনদাৰ সংগীত ভূপেনদা সৰি যাব ভূপেনদাৰ সংগীত চৰ্চা কৰি যাব বুলি তেওঁ সদৰি কৰিছে প্ৰবীণ মেছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।